জাভেদ আলী আহমেদৰ চাৰি ঘাতকক গ্ৰেপ্তাৰ কিন্তু এতিয়াও পলাতক হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড আঠ লাখ টকাৰ বিনিময়ত আহমেদক হত্যা কৰাৰ কথা স্বীকাৰ চাৰি ঘাতকৰ মাটি সম্পত্তিৰ বাবে নৃশংস হত্যাৰ বলি হৈছিল জাভেদ আলী আহমেদ সাতাইশ জুলাইৰ প্ৰতিনিশা হাতীগাঁৱৰ ফ্ৰেঞ্চ ৰোডৰ পাঁচ ঘাতকৰ বলি হৈছিল জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলী আহমেদ মাটি সম্পত্তিৰ বিবাদৰ বাবে চাৰিটা চুপাৰী কিলাৰৰ সহযোগত পলাই থকা জাভেদ আলী আহমেদৰ আত্মীয়ই সংঘটিত কৰিছিল হত্যাকাণ্ড ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আইনাল হক হাছমত মিয়া মহিবুল খান আৰু নূৰ মহম্মদ বগা নামৰ চাৰিটা চুপাৰী কিলাৰ বিপৰীতে পলাতক হৈ আছে হত্যাকাণ্ডৰ মূল অভিযুক্ত আমাৰ টীম ইয়াৰ পৰা ৰাওনা হল মন্দিয়ালৈ বৰপেটা আৰক্ষীৰ সহযোগিতাত আমি এই পাঁচজন সন্দেহযুক্ত ব্যক্তিৰ চাৰিজনক আটক কৰিবলৈ সক্ষম হওঁ হাতীগাঁৱৰ ফ্ৰেঞ্চ ৰোডৰ কেইবাটাও চি চি টিভিৰ দৃশ্য পৰীক্ষা কৰাৰ অন্তত হত্যাকাণ্ডৰ সৈতে বৰপেটা লিংক বিচাৰি পালে আৰক্ষীয়ে প্ৰতিদিনে কাহিলি পোৱা জাভেদ আলী আহমেদে মছজিদলৈ যোৱা সময়ত পাঁচজন লোকৰ লগতে এখন গাড়ীৰ সন্দেহজনক গতিবিধি ধৰা পৰিছিল চি চি টিভিৰ দৃশ্য আৰক্ষীৰ তদন্তত পোহৰলৈ আহিল হাতীগাঁৱৰ গুটলাক ৰিজেঞ্চি নামৰ হোটেলত পাঁচ সন্দেহযুক্ত যুৱকে আশ্ৰয় লোৱাৰ কথা তেইশ জুলাইৰ পৰা হোটেলত আছিল পাঁচ ঘাতক ছাব্বিশ জুলাইলৈকে প্ৰতিদিনে জাভেদ আলী আহমেদ মছজিদলৈ যোৱা সময়ত ঘটনাস্থলীত ঘূৰা পকা কৰি হত্যাৰ বাবে প্ৰস্তুত হৈছিল পাঁচ ঘাতক এই গুডলাক ৰিজেঞ্চিত এই পাঁচজন মানুহে তাৰ ঘটনাৰ পাঁচদিনৰ আগৰ পৰা বাহৰ পাতি আছিলে আৰু ঘটনা সংঘটিত হোৱাৰ পিছতে তেওঁলোকে হোটেল এৰি গুৱাহাটী ত্যাগ কৰিছে সাতাইশ জুলাইত মাষ্টাৰ মাইণ্ডৰ সৈতে নূৰ মহম্মদ আৰু মহিবুল হক গাড়ীৰে আহিছিল ঘটনাস্থলী ফ্ৰেঞ্চ পথলৈ বিপৰীতে খোজকাঢ়ি জাভেদ আলী আহমেদৰ পিছ লৈছিল আইনাল হক আৰু হাছমত মিয়া আৰু এজন পঞ্চম ব্যক্তি যি আমি বৰ্তমান চিনাক্ত কৰিছো কিন্তু আমাৰ কবলত এতিয়ালৈকে অহা নাই অতি সোনকালে তেওঁক আমি ডিটেইন কৰিবলৈ সক্ষম হ'ম সেই মানুহজনে এই চাৰিজন ব্যক্তিক হায়াৰ্ড কিলাৰ হিচাপে ইউজ কৰিছিলে আঠ লাখ টকাৰ বিনিময়ত মছজিদলৈ নামাজ পঢ়িবলৈ ওলোৱা জাভেদ আলী আহমেদক প্ৰথমে গাড়ীৰে খুন্দিয়াইছিল হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ডে গাড়ীৰ খুন্দাত উফৰি পৰাৰ পাছত চাবলেৰে আৰু ৰদেৰে কোবাই বাসত্তৰ বছৰীয়া বৃদ্ধজনক ধৰাশায়ী কৰিছিল আইনাল আৰু হাছমতে এই গোটেই হত্যাকাণ্ডটোৰ ৰচনা প্লেনিং এক্সিকিউচনত সেই যিজন পঞ্চম ব্যক্তি সেইজন ওতঃপ্ৰোতভাৱে জড়িত আছিলে সেই পঞ্চম ব্যক্তিৰ গাড়ীখন ব্যৱহাৰ হৈছে আৰু এই চাৰিজনক হায়াৰ্ড কিলাৰ হিচাপে ব্যৱহাৰ কৰিছে হাতীগাঁৱৰ গুটলাক ৰিজেঞ্চি নামৰ হোটেলৰ পৰা সংগ্ৰহ কৰা তথ্যৰ আধাৰত মহানগৰ আৰক্ষীয়ে বৰপেটাৰ পৰা গ্ৰেপ্তাৰ কৰিলে চাৰি ঘাতক গ্ৰেপ্তাৰৰ পাছতেই আত্মীয়ই আঠ লাখ টকা দিয়াৰ প্ৰতিশ্ৰুতিৰে মাষ্টাৰ মাইণ্ডে জাভেদ আলী আহমেদক হত্যা কৰাৰ কথা স্বীকাৰ কৰিলে চাৰি ঘাতকে এই চাৰিজন ব্যক্তিয়ে আমাৰ ছাষ্টেইন ইণ্টাৰগেশ্যনত স্বীকাৰ কৰিলে যে তেওঁলোকে গোটেই হত্যাকাণ্ডটো সংঘটিত কৰিছে এই পঞ্চম ব্যক্তিৰ দ্বাৰা এই চাৰিজন হায়াৰ্ড কিলাৰক ব্যৱহাৰ কৰা হৈছিলে এই গোটেই হত্যাকাণ্ডটো সংঘটিত কৰিবলৈ গতিকে মটিভ হল সম্পত্তিৰ বিবাদ গুৱাহাটী আৰু বৰপেটাৰ মন্দিয়াৰ বহু ঠাইত থকা মাটি সম্পত্তিৰ বিবাদৰ বাবে চুপাৰী কিলাৰৰ হতুৱাই জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলী আহমেদক হত্যা কৰোৱা ঘটনাত হতবাক ৰাজ্যবাসী ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট